So friends সকল আপোনালোকে ভিডিও থাম্বনেল কিন্তু চাই পিনে নিশ্চয় গম পালে যে আপোনালোকে এইটো ভিডিও কিহৰ ওপৰত বনোৱা হৈছে So friends সকল আপোনালোকে কেনেকৈ আপোনাৰ ফটো আপোনালোকে ব্যাকগ্ৰাউণ্ড ব্লাৰ কৰি পিনে আপোনালোকে DSLR দৰে ফটো মৰা লিখা আপোনালোকে কৰিব পাৰিব সকল এনেকা যদি ফটো ক্লিক কৰিব লগিয়া হয় বা এনেকা ফটো যদি আপোনালোকে তুলিব লগিয়া হয় হয়তো DSLR হ'ব হয়তো ভাল মোবাইল লাগিব ঠিক আছে তেনেকৈ একো কৰিব নালাগে আপোনালোকে সিম্পল একেবাৰে সিম্পল আপোনালোকে এটা এপ জৰিয়তে আপোনালোকে যিকোনো ফটো ব্যাকগ্ৰাউণ্ড ব্লাৰ কৰি পিনে আপোনালোকে DSLR দৰে ফটো মৰা লিখা কৰিব পাৰিব সো ফ্ৰেণ্ডছ সকল এই ভিডিওটোৰ লগত জড়িত থাকক স্বাগতম জনাইছো আমাৰ আসামানিক টেক ইউটিউব চেনেলত যদি আপোনালোকে এই চেনেলত নতুনকৈ আহিছে তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব লগতে বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে এনেকুৱা আসামিছৰ আপোনালোকে টিপ এণ্ড ট্ৰিক ভিডিও আপোনালোকে চাই থাকিব পাৰিব সো ফ্ৰেণ্ডছ সকল মই আপোনালোকক জনাম যে আপোনালোকে কেনেকৈ ব্যাকগ্ৰাউণ্ড ফটো চেঞ্জ কৰিব পাৰিব সো ফ্ৰেণ্ডছ সকল ব্যাকগ্ৰাউণ্ড ফটো চেঞ্জ কৰিব হলে আপোনালোকে এটা এপ্লিকেশ্যন ইনষ্টল কৰিব লাগিব ঠিক আছে এইটো এপ্লিকেশ্যন আপোনালোকে ইউজ কৰি পিনে প্ৰফেশনেল ব্লাৰ কৰিব পাৰিব আপোনালোকে এইটো ফটো চাই পাইছে হেভি আছে এইটো DSLR মৰা হ'ব এইটো চাই পাইছে এইটো যেটো অৰিজিনাল হয় আৰু এইটো যেনিবা ফেক হয় অৰিজিনাল ফটো মোৰ দেখি পাইছে যেটো এইটো ব্লাৰ হোৱা ব্লাৰ যেটো মই এইটো নৰমাল এটা মোবাইল মাৰিছিল যেটো লো ডিভাইস হয় লো ডিভাইসত এইটো ফটো মাৰিছো আৰু এইটো এপটো দিয়া পাছত মোৰ ফটোটো এনেকুৱা হৈ গ'ল মানে কৰিব লাগিব এনেকুৱাটো নহয় সো ফ্ৰেণ্ডছ সকল এই ভিডিওটোৰ লগত জড়িত থাকক আৰু যদি এই চেনেলটো নতুনকৈ আহিছে সাবস্ক্ৰাইব কৰিব নাপাহৰিব তো আপোনালোকে কেনেকৈ কৰিব পাৰিব এনেকুৱা দৰে ফটো তেতিয়াহলে এই ভিডিওটো হেকৰলৈকে চাবলৈ নাপাহৰিব সো লৈ গৈছো মোবাইল স্ক্ৰিনত লেটস গো মোবাইল স্ক্ৰিনত প্ৰথমতে আপোনালোকে কি কৰিব আপোনালোকে ভিডিও ডেসক্ৰিপচনত এটা এপ লিংক পাব আপোনালোকে সেই এপটো আপোনালোকে প্লে ষ্টৰৰ পৰা ডাউনলোড ইনষ্টল কৰি ল'ব যদি আপোনালোকে প্লে ষ্টৰৰ পৰা ইনষ্টল কৰিব খোজে আপোনালোকে প্লে ষ্টৰত আপোনালোকে সাৰ্চ কৰিব আফটাৰ ফোকাস সাৰ্চ কৰাৰ পাছত ফ্ৰেণ্ডছ সকল আপোনালোকে ইয়াত দেখি পাইছে এনেকুৱা আপোনালোকৰ এপটো ইন্টাৰফেস হ'ব আৰু আপোনালোকে এনেকুৱা ইন্টাৰফেস দেখি পাব তো আপোনালোকে কি কৰিব সিম্পলি ইয়াত গৈ পিনে আপোনালোকে ইনষ্টল কৰি ল'ব তো আপোনালোকে দেখি পাইছে মই ইনষ্টল কৰি থোৱা আছে সো আপোনালোকে ইনষ্টল কৰি ল'ব ইনষ্টল কৰাৰ পাছত ফ্ৰেণ্ডছ সকল আপোনালোকে কি কৰিব সেই এপটো আপোনালোকে ওপেন কৰিব আপোনালোকে সেই এপটো ওপেন কৰাৰ পাছত ফ্ৰেণ্ডছ সকল আপোনালোকে কিছুমান পাৰমিশন দিব লাগিব সো ফ্ৰেণ্ডছ আপোনালোকে কিছুমান পাৰমিশন দি দিব পাৰমিশন দিয়াৰ পাছত ফ্ৰেণ্ডছ লোকৰ আপোনালোকে তলত দেখি পাইছে তিনটা অপচন থাকিব আপোনালোকৰ এটা থাকিব আপোনালোকৰ কেমেৰা আৰু এটা থাকিব আপোনালোকৰ এলবাম আৰু আপোনালোকৰ থাৰ্ড থাকিব আপোনালোকৰ প্ৰজেক্ট সো ফ্ৰেণ্ডছ সকল আপোনালোকে কি কৰিব এলবাম যেটো থাকিব আপোনালোকে হেতু আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত ফ্ৰেণ্ডছ সকল আপোনালোকে কি কৰিব গ্যালাৰীত আহি যাব ফটোটা আহি যোৱাৰ পাছত আপোনালোকে কি কৰিব সিলেক্ট কৰি ল'ব তো ফ্ৰেণ্ডছ সকল মই দেখুৱাই দিম আপোনালোকক যেটো ফটো এই ফটোটো আপোনালোকক মই দেখুৱাই দিম ইয়াত কিছু ফ্ৰেণ্ডছ সকল আপোনালোকে কেনেকৈ আপোনাৰ ফটোটো আপোনালোকে DSLR দৰে ব্যাকগ্ৰাউণ্ড আপোনালোকে ব্লাৰ কৰিব পাৰিব সো ফ্ৰেণ্ডছ সকল প্ৰথমতে আপোনালোকে কি কৰিব আপোনালোকে এইফালে সাইড কৰ্নাৰত দেখি পাইছে কেইবাটাও অপচন দিয়া আছে তো ফ্ৰেণ্ডছ সকল প্ৰথমতে আপোনালোকে কি কৰিব লাগিব আপোনালোকে এইটো প্ৰথমটো আছে যেনেকুৱা এনেকুৱা থাকিবলৈ আপোনালোকে ফটোটো আপোনালোকে কি কৰিব এটা সিন দি দিব আপোনালোকে য'ত আপোনাৰ দিবলৈ মানে ফটোটো আপোনালোকে ব্যাকগ্ৰাউণ্ডটো যিমান লগে আছে আপোনালোকে ফটোটো যেটো আপোনাৰ ফেসটো থাকিব আপোনাৰ যেটো বডি থাকিব আপোনালোকে তাতে এই হোৱাইট কালাৰৰ সিনটো আপোনালোকে দিব বাহিৰত এনেকা এক্সট্ৰা আপোনালোকে এনেকা বাহিৰত নিদিব এইটো আপোনালোকে দেখি পাইছে এইটো বাহিৰত এনেকা নিদিব আপোনালোকে দি দিয়াৰ পাছত ফ্ৰেণ্ডছ সকল আপোনালোকে যদি এই 2 নম্বৰ অপচনটো দেখি পাইছে সাইড কৰ্নাৰৰ এইটো আপোনালোকে কৰিলে কি আপোনালোকৰ কম ব্লাৰ হ'ব আৰু লাষ্ট যেটো আপোনালোকে দেখি পাইছে হেতু আপোনালোকৰ বেছিকে ব্লাৰ হ'ব তো মই এতিয়া লাষ্ট অপচনটো সিলেক্ট কৰি লৈছো সিলেক্ট কৰাৰ পাছত ফ্ৰেণ্ডছ সকল আপোনালোকে কিনাৰ ফলে এতিয়া আপোনালোকে ফটোটো নিদিব আপোনালোকে ব্যাকগ্ৰাউণ্ড বাহিৰত দিব আপোনালোকে ইয়াত দেখি পাইছে ব্যাকগ্ৰাউণ্ডত দিয়াৰ পাছত এনেকুৱা আহি গৈছে সো ফ্ৰেণ্ডছ সকল আপোনালোকে মিলাই পিনে এটো দি দিব আপোনালোকে যেনেকুৱা আপোনালোকে দিব ঠিক ফটো থাকিব আপোনালোকে তেনেকুৱা আপোনালোকে ব্যাকগ্ৰাউণ্ডটো আপোনালোকে মিলাই পিনে এটি কৰি ল'ব তো মই এতিয়া আপোনালোকক এক্সাম্পল দেখুৱাইছো আপোনালোকে কেনেকৈ কৰিব তো মই অকমান ফাষ্টকে কৰিম আপোনালোকে তো আপোনালোকে এনেকুৱা চেঞ্জ কৰি ল'ব আৰু যদি এনেকুৱা ক'বাত থাকি যায় তেতিয়ালে আকৌ আপোনালোকে ওপৰ অপচনটো সিলেক্ট কৰিব আৰু এনেকা লাহেকে দি দিব আকৌ থাৰ্ডত আহি যাব সো ফ্ৰেণ্ডছ আপোনালোকে এনেকুৱা সিলেক্ট কৰি ল'ব একদম ইজি আছে আপোনালোকে একো প্ৰবলেম নহয় তাৰ পাছত আপোনালোকে ইয়াত দেখি পাইছে সাইডত আপোনালোকে নেক্সট বুলি আছে আপোনালোকে কি কৰিব নেক্সট ক্লিক কৰি ল'ব
নেক্সট ক্লিক কৰাৰ পাছত ফ্ৰেণ্ডসকল আপোনালোকে দেখি পাইছে বেকগ্ৰাউণ্ড অট'মেটিকলি ব্লাৰ হৈ গ'ল আৰু আপোনালোকে ইয়াত দেখি পাইছে যেনেকুৱা DSLR যেনেকুৱা DSLR আপোনালোকে ফটো তোলে তেনেকুৱা ধৰণে এইফালে বেকগ্ৰাউণ্ডটো ব্লাৰ হৈ গ'ল তো ফ্ৰেণ্ডসকল আপোনালোকে ভালকৈ মিলাই ল'ব মই খৰদৰকৈ কৰিছোঁ ভিডিঅ' ৰেকৰ্ডিং কৰাৰ কাৰণে আপোনালোকে ভালকৈ মিলাই ল'ব পাৰিব আপোনালোকে একো প্ৰব্লেম নহয় তো চাইডত আপোনালোকে ইয়াত দেখি পাইছে ফাৰ্ষ্ট অপশ্যনটো যিটো ইয়াত আপোনালোকে বেলেগ ধৰণৰ ব্লাৰ কৰিব পাৰিব মনিটৰেঞ্চ ব্লাৰ কৰিব পাৰিব তাৰপিছত জুম ব্লাৰ কৰিব পাৰিব তো আপোনালোকে ইয়াত লেন্স ব্লাৰ কৰি ল'ব ফাৰ্ষ্ট অপশ্যনটো থাকিব দিব আৰু আপোনালোকে ইয়াত দেখি পাইছে যদি বেছি কৰে ব্লাৰ তেতিয়াহ'লে আপোনালোকে এইটো চিলেক্ট কৰি ল'ব বেছিকৈ চিলেক্ট কৰি ল'ব বা কমকৈ আপোনালোকে আৰু তলতো আপোনালোকৰ অপশ্যন আছে এইটো দি দিব আপোনালোকে মানে ঠিক হৈ যাব লাইটিং টাইপৰ হৈ যাব আপোনালোকে তো মই এতিয়া মাজতে থৈছোঁ বেছিকৈ নকৰোঁ ব্লাৰ তাৰপাছত আপোনালোকে ছেকেণ্ড অপশ্যন দেখি পাইছে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপোনালোকে বেকগ্ৰাউণ্ডটো মানে বেকগ্ৰাউণ্ডটো আপোনালোকে কেনেকৈ ব্ৰক টাইপৰ কৰিব পাৰিব অৰ্থাৎ আপোনালোকে কেনেকৈ ষ্টাৰ টাইপত যদি ইয়াত চিলেক্ট কৰে তো পিছফালে বেকগ্ৰাউণ্ডটো আপোনালোকে ইয়াত ষ্টাৰ দেখি পাব আপোনালোকে তো এইটো কৰাৰ পাছত আপোনালোকে যিটো থাৰ্ড অপশ্যন আছে আপোনালোকে থাৰ্ড এইটো ফিডিং বিজি বুলি আছে আপোনালোকে এইটো কৰিব যদি আপোনালোকে কিছুমান ফটো থাকে ভৰি লগে আপোনালোকে ভৰিটো এৰি পিনে পাতলকৈ ওপৰলৈকে ব্লাৰ কৰিব খোজে তেতিয়াহ'লে আপোনালোকে এইটো চিলেক্ট কৰিব আৰু আপোনাৰ থাৰ্ড অপশ্যনটো দেখি পাইছে মেনুৱেল বুলি আছে আপোনালোকে এইটো ক্লিক কৰি পিনে আপোনালোকে এইটো টাচ কৰি পিনে আপোনালোকে ৰ'ব সিলেক্ট কৰি ল'ব পাৰিব আপোনালোকে তো এতিয়া এই ফটো এনেকৈ দৰকাৰ নাই এইটো কৰিবৰ কাৰণে তাৰপাছত আপোনালোকে যাব লাষ্ট যিটো ফিল্টাৰ বুলি আছে 4 নম্বৰ অপশ্যনটো ফিল্টাৰত ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত দেখি পাইছে ফৰ গাৰ্ডেন তাৰপাছত বেকগ্ৰাউণ্ড আৰু ৱেল বুলি তাৰপাছত আপোনালোকে বেকগ্ৰাউণ্ড যদি কালাৰ চেঞ্জ কৰিব খোজে তেতিয়াহ'লে বেকগ্ৰাউণ্ডত ক্লিক কৰিব আৰু আপোনালোকে বেকগ্ৰাউণ্ডো চেঞ্জ কৰিব পাৰিব আপোনালোকে দেখি পাইছে বেকগ্ৰাউণ্ডো চেঞ্জ হৈ গৈছে আপোনালোকে যিকোনো কালাৰ আপোনালোকে চিলেক্ট কৰিব খোজে তো চিলেক্ট কৰি ল'ব তাৰপাছত আপোনালোকে ফৰগ্ৰাউণ্ড কৰিব যদি আপোনালোকৰ ফেচটো চিলেক্ট হ'ব তো আপুনি এইটো কৰিব নালাগে আপোনালোকে তাৰপাছত ৱেল কৰিলে আপোনালোকে দুটাই চেঞ্জ হ'ব আপোনালোকে এটা নহয় দুটাই চেঞ্জ হ'ব তো এইটো নৰ্মেলত থাকি দিব তাৰপাছত আপোনালোকে লাষ্টত দেখি পাইছে 4 নম্বৰটো যিটো ইফেক্ট বুলি আছে আপোনালোকে হোৱাইট কেনেকৈ কৰিব ফটো তেতিয়া ইফেক্টত ক্লিক কৰিব ইফেক্টটো ক্লিক কৰাৰ পাছত আপোনালোকে ভেণ্টেজটো এইটো দেখি পাইছে ভিজেটিংটো আপোনালোকে দেখি পাইছে ইয়াত আপোনালোকে এটিটো ক্লাৰিং কৰিব পাৰিব তাৰপাছত এইটো কৰাৰ পাছত ফ্ৰেণ্ডসকল অকণমান ক্লাটাৰ হৈ গ'ল ৰ'ব তাৰপাছত ইয়াত প্ৰেফাৰেঞ্চটো তাৰপাছত আপোনালোকে ইয়াত দেখি পাইছে কালাৰ মাৰ্কছটো আপোনালোকে চিলেক্ট নকৰিব আপোনালোকে তাৰপাছত আপোনালোকে আহিব ষ্টিকাৰ ইয়াত আপোনালোকে কি কৰিব আপোনালোকে যদি এনেকুৱা ষ্টিকাৰ লগাব খোজে বা এনেকুৱা আপোনালোকে বেকগ্ৰাউণ্ডৰ কিবা এটা চিন লিখা দিব খোজে তেতিয়াহ'লে আপোনালোকে দিব পাৰিব তো এতিয়া দিয়াৰ এইটো প্ৰব্লেম দৰকাৰ নাই তাৰপাছত আপোনালোকে কি বুলি কয় এইটো শ্বেয়াৰ ফ্ৰেমত আহিব আপোনালোকে এইটো ইয়াত বঢ়াই দিব পাৰিব যদি আপোনালোকে এনেকুৱা কৰিব খোজে তো এতিয়া দৰকাৰ নাই আপোনালোকে এইটো নকৰিব তাৰপাছত আপোনালোকে ইয়াত এইটো হৈ যোৱাৰ পাছত আপোনালোকে কি কৰিব ফিল্টাৰত অহাৰ পাছত আপোনালোকে ইয়াত দেখি পাইছে ব্ৰাইটনেছৰ এটা চিন দিয়া আছে যিটো আপোনালোকে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত ব্ৰাইটনেছটো বঢ়াব পাৰিব তাৰপাছত আপোনালোকে ছেকেণ্ড অপশ্যনটো চিলেক্ট কৰিব আৰু আপোনালোকে এইটো ৰেড কালাৰ বা অকণমান হিটাব কৰিব পাৰিব তো এইটো আপোনালোকে ইয়াত বঢ়াব পাৰিব সো ফ্ৰেণ্ডসকল আপোনালোকে দেখি পাইছে যেহেতু মই এতিয়া আপোনালোকক সেভ কৰি দেখুৱাই দিছোঁ আপোনালোকে এইটো কমপ্লিট হৈ যোৱাৰ পাছত আপোনালোকে ইয়াত দেখি পাইছে কিনাৰৰ ফালে সেভ বুলি আছে আপোনালোকে সেভ কৰি ল'ব সো ফ্ৰেণ্ডসকল আপোনালোকৰ ফটো সেভ হৈ যাব আপোনালোকে কি কৰিব গেলেৰীত গৈ ফ্ৰেণ্ডসকল আপোনালোকে দেখি পাইছে যেহেতু মই এইটো এতিয়া বৰ্তমান আপোনালোকে এডিট কৰি দেখুৱাইছোঁ আপোনালোকে সেম টু সেম এনেকুৱা ধৰণে আপোনালোকে লুক লৈ আহিব পাৰিব এইটো এপসকল আপোনালোকে দেখি পালে যে এইটো ফটো কেনেকুৱা মই ব্লাৰ চেঞ্জ কৰিলোঁ আপোনালোকে ইজি একো আপোনালোকে ঝেমলা নহয় আপোনালোকে চাই পালে একো আপোনাৰ একো কৰিবলগীয়া নহ'ব আপোনালোকে চিম্পল আপোনালোকে যিকোনো ফটো এটা চিলেক্ট কৰিব আৰু সেই ফটোটো আপোনালোকে কি কৰিব দি পিনে তাত চিম্পল আছে আপোনালোকে একো ঝেমলা নহয় আৰু এনেকুৱা যদি এপ আছে আপোনালোকৰ বহুতো সময় নষ্ট হয় যেটো আপোনালোকে এইটো এপৰ জৰিয়তে আপোনালোকে ইজিলি আপোনালোকে বেকগ্ৰাউণ্ড ব্লাৰ কৰিব পাৰিব আৰু আপোনালোকে সেই ফটোটো আপোনালোকে DSLR লুক লৈ আহিব পাৰিব আগবাৰো নেক্সট ভিডিঅ'লৈ আৰু যদি আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ সাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে এনেকুৱা ভিডিঅ' আহিলে নটিফিকেশ্যন আগতে পাই যাব